দিছিল 50 টাকা সিনেমা পাঁচটা দিছিলে 50 টাকাত মই যেনিবা ছোৱালীটো লৈ গৈ পিনে দিলোঁ আৰু ছোৱালীটো আহেই ন যাৰ হ'লেও বাপেকে আহিছে কিবা এটা আনি দিছে বুলি এতিয়া ছোৱালীৰ হাতত দিলোঁ আৰু ছোৱালীয়ে গৈ খাই আছে আৰু মনে মনে তাৰপিছত মাকেও খাই চাম বুলি এটা খুলি চালে এটা খুলি চাওঁতে মাকে ক'লে পিছল পিছল লাগিছে সেইকাৰণে খুলি চাওঁতে এনেকুৱা পোক ওলাইছে মানে এইটো এসপ্তাহ চিঞৰা বিকিছে এইটো মানে আজিৰ বনোৱা হ'লেতো এনেকুৱা পোক নোলায় ন এসপ্তাহ বেছিয়ে হৈছে চাগে ছোৱালীটো এটা খাই পিনি এটা পেট বিকট হৈ আছে ন এতিয়া মেডিকেলটো লৈ যাব লাগিব এতিয়া মই জাষ্ট মানে ইয়াক ক'ব আহিলোঁ এতিয়া মেডিকেলটো ট্ৰিটমেণ্টটো কৰিব লাগিবগৈ আৰু না অকল চিঞৰা লৈছিলোঁ ন সেইকাৰণে ইয়াক বন্ধ কৰি দিয়া ভাল গুলি এনেকৈ খুলি থাকিলে চবৰ ল'ৰা ছোৱালীয়ে বেমাৰ হ'ব মানে এইটো চিধা কথা মানে বন্ধ কৰিব লাগে মানে